নমস্কার, আজি মই আপোনালোকৰ ওচৰত এটি দুখ লগা ভিডিঅ' এটি দুখৰ ভিডিঅ' লৈ আহিছোঁ। আজিৰ এই ভিডিঅ'টো চাই কোনো হাঁহি ধেমালি বা কোনো মনোৰঞ্জন পোৱা ভিডিঅ' নহয়। আজিৰ ভিডিঅ'টো হ'ল মনত বহুত দুখ পোৱাৰ কাৰণে এই ভিডিঅ'টো বনালোঁ, আৰু মই ভাবিছোঁ যে এই ভিডিঅ'টো আপোনালোকে চালে নিশ্চয় বুজিব পাৰিব যে মানুহ মাত্ৰ ভুল হয় আৰু গুণী জ্ঞানী মানুহে কেতিয়াও সৰু কথা এটা ডাঙৰ কৰিব নিবিচাৰে। ভাল গুণী জ্ঞানী শিক্ষিত মানুহে সদায় ডাঙৰ হাই কাজিয়া হওক বা ডাঙৰ সমস্যা এটা অতি কম সময়ে এটো সমাধান কৰিব বিচাৰে। আৰু এই ভিডিঅ'টো কাৰ বিষয়ে, কাৰ কাৰণে মই ভিডিঅ'টো বনাই আছোঁ, কি বিষয়লৈ, আপোনালোকে নিশ্চয় যদি ভিডিঅ'টো চাই তেতিয়াহ'লে আপোনালোকে গম পাব। উদ্দেশ্যটো হ'ল বিকাশ আমিন দা, আমাৰ অসমৰ এজন জনপ্ৰিয় ইউটিউবাৰ। তেওঁক আমাৰ অসমৰ প্ৰায়ভাগ মানুহে চিনি পায়, 90% মানুহে তেওঁক চিনি পায়, 100% মাজত 90% মানুহে তেওঁক চিনি পায়। 10% বাদ দিলোঁ যিসকলে মোবাইল ইউজ নকৰে বা ইউটিউবত হওক ফেচবুকত হওক ভিডিঅ' চিডিঅ' নাচায় সিহঁতে চিনি নাপায়, কিন্তু প্ৰায়ভাগ মানুহে চবেই চিনি পায়। আৰু মই জনামতে বিকাশ আমিন দা ইমান বেয়া ল'ৰাও নহয়, আৰু তেনেকুৱা বেয়া পৰিস্থিতি বা বেয়া পৰিয়াল, তেনেকুৱা পৰিয়ালৰ মাজত, তেনেকুৱা পৰিৱেশৰ মাজত থাকি তেওঁ ডাঙৰ হোৱা নাই। তেওঁ পৰিয়াল বহুত ভাল, তেওঁৰ গাঁৱৰ পৰিৱেশ বহুত ভাল। বিকাশ আমিন দাৰ ঘৰত নগৈ তেওঁৰ গাঁৱত আপোনালোকে কেতিয়াবা যাব, গৈ যিকোনো এজন মানুহক সুধি চাব যে এই বিকাশ আমিন নামৰ এই ল'ৰাজনৰ স্বভাৱ চৰিত্ৰ, তেওঁৰ আচাৰ ব্যৱহাৰ কেনেকুৱা, তেওঁ মানুহৰ লগত ব্যৱহাৰ কৰে কেনেকুৱা, সৰুৰে পৰা যে আজি ইমান ডাঙৰ হৈছে, কাৰোবাৰ লগত হাই কাজিয়া হৈছিল নেকি, কাৰোবাৰ লগত বেয়া ব্যৱহাৰ হৈছিল নেকি, কাৰোবাক মুখৰ ভাষাৰে কেতিয়াবা কাৰোবাৰ অন্তৰত দুখ দিছিলে নেকি, নাই দিয়া। আচ্ছা, মই কওঁ, মানুহ মাত্ৰ ভুল হয়, সৰু কথা লৈ কেতিয়াও মাথাত মাল থকা মানুহে কেতিয়াও হুলস্থুল নকৰে, কেতিয়াও সৰু কথা এটা ইমান ডাঙৰ কৰিব নিবিচাৰে যাৰ মাথাত মগজু আছে। ভগৱানে আমাৰ চবক মগজু দিছে, এই মগজু খটুৱাই আমি জীয়াই থকা দিনকেইটা আমি সদায় ভাল চিন্তা কৰিব লাগে, ভাল কাম কৰিব লাগে, ভাল চিন্তা ভাৱনাৰ মাজত আমাৰ জীৱনটো কটাব লাগে। কোনোবাই ভুল কৰিলে তেওঁক আমি বুজাব লাগে যে ভাইটি, তুমি এইটো ভুল কৰিছা, ডাঙৰ হ'লে যে দাদা বা মামা চাচা যি আৰু কিবা এটা সম্পৰ্ক দি যে আপোনাৰ এইটো ভুল হৈছে, আগলৈ আপুনি এইটো নকৰিলে ভাল হয়, যদি আপোনাৰ চিনাকি হয় তেতিয়াহ'লে এনেকৈ ক'ব, আৰু যদি অচিনাকি হয় তেতিয়াহ'লে যদি আপুনি ভাবে যে ইয়াতে মোৰ মুখখন খুলিলে মই সন্মান পাম, তেতিয়াহ'লে ইয়াত গৈ আপুনি মাতটো মাতিব, যদি আপোনাক ছাপোৰ্ট কৰিবলগীয়া মানুহ থাকে। আৰু যদি আপুনি অকলশৰীয়া হয় তেতিয়াহ'লে তাত মাত নামাতাটোৱে ভাল হয় বুলি মই ভাবোঁ। আৰু গুণী জ্ঞানী সুস্থ এজন মানুহৰ কৰ্তব্য হৈছে সদায় নিজে ভাল, সহজ সৰল হৈ দেখুৱাবলৈ 10 জনক, তেতিয়া তোমাক 10 জনে ভাল পাব। আজি মই এইটো ভিডিঅ'ত যদি দুই পক্ষৰ মাজত মই এটা পক্ষৰ মাত মাতোঁ আৰু আন পক্ষক মই বেয়া গালি দিওঁ, বেয়া ব্যৱহাৰ কৰোঁ, তেতিয়াহ'লে মোৰ ব্যৱহাৰত মোৰ পৰিচয়টো নিশ্চয় মানুহে পাই যাব যে এই ল'ৰাজনৰ ভিডিঅ'টো চালোঁ, এওঁৰ ব্যৱহাৰ চা, ব্যৱহাৰ শুন কেনেকুৱা, এই ল'ৰাজন নিশ্চয় বেয়া ল'ৰা, বেয়া পৰিৱেশৰ মাজত থাকি তেওঁ ডাঙৰ হৈছে আৰু বেয়া ব্যৱহাৰ শিকিছে। মই মোৰ গুণ গাব দৰকাৰ নাই ইয়াত, আৰু বিশেষকৈ মোক অসমৰ কোনেও চিনি নাপায়,
মোৰ গাঁৱৰ মানুহৰ বাহিৰে মোক বেলেগ কোনেও চিনি নাপায়। তো বিকাশ আমিন দাক মই বহুত ভালকৈ জানো আৰু তেওঁৰ ভিডিঅ' মই চাওঁ। আমাৰ অসমৰ একমাত্ৰ বিকাশ আমিন দা বুলি নহয় তেওঁ নহয় ইউটিউবাৰ অসমৰ জনপ্ৰিয় ডিম্পু বৰুৱা, বিকাশ চেত্ৰী, অসমৰ ডেকা সবৰ ভিডিঅ' চাওঁ আৰু সিহঁতৰ ভিডিঅ' চাই মোৰ ভাল লাগে। আৰু কেতিয়াবা কেতিয়াবা এনেকুৱা কিছুমান উপদেশমূলক ভিডিঅ' থাকে সিহঁতৰ ভিডিঅ'ৰ মাজত, তাৰ পৰা আমি কিছুমান শিকিব পাৰি। গতিকে মই সিহঁতৰ ভিডিঅ'ৰ কাৰণে অপেক্ষাত থাকোঁ যে ডিম্পু বৰুৱাই কিয় ভিডিঅ' নিদিয়ে, তেওঁৰ ভিডিঅ' এটা আপলোড কৰিলে চাব পাৰিলোঁ হয়। মনত এটা আশা থাকে, সদায় এটা অপেক্ষা থাকে। কাম কাজৰ পৰা আহি যেতিয়া অলপ ৰেষ্ট পাওঁ বা ৰেষ্ট টাইমত যেতিয়া আমি বহোঁ, তেতিয়া আমাৰ হাতত এণ্ড্ৰইড ফোন থকা প্ৰত্যেক মানুহে মোবাইল চায়। আৰু আজিকালি নিজৰ এজন ভাল লগা জনপ্ৰিয় ইউটিউবাৰ থাকে সবৰ, যেনেকৈ মোৰ অসমৰ ডিম্পু বৰুৱা আৰু বিকাশ আমিন, ইহঁত সবকো ভাল পাওঁ চাওঁ। আৰু মনোজ দে নামৰ এজন আছে এই ঝাৰখণ্ডৰ, আৰু বাংলাদেশৰ এজন আছে, তেওঁৰ ভিডিঅ' চাওঁ। কাৰণ কিছুমান আছে কণ্টেণ্ট লৈ কথা কয়, তাৰ পৰা বহুত শিকিব পাৰি, বুজিব পাৰি। গতিকে তেনেকৈ আৰু মানে। তো আজি মানে মই যেতিয়া মোবাইলটো হাতত ল'লোঁ আৰু বিকাশ আমিনৰ এই ভিডিঅ'টো চালোঁ, অন্তৰত বহুত দুখ পালোঁ, বহুত দুখ পালোঁ যে কিয় হ'ল তেওঁৰ লগত এইটো, কিয় তেওঁৰ লগত এইটো হ'ল, কিয় বুজি নাপালে মানুহে যে বিকাশ আমিন তেওঁ একমাত্ৰ এজনীয়ে দেখিছিল নেকি, এজনী তিৰোতাক জোকাবৰ কাৰণে গৈছিল নেকি, নাজানো তিৰোতা নে বোৱাৰী নে ছোৱালী কাৰ কি নাজানো, তেওঁক জোকাবৰ কাৰণে তাত গৈছিল নেকি ঘৰৰ পৰা ওলাই, নহয়। আপোনালোক যেনেকৈ পূজা চাবলৈ গৈছিলে, এটা আনন্দ মনত এটা ফূৰ্তিৰ কাৰণে গৈছিলে যে পূজা চাবলৈ যাব, তাত লগৰ চিনাকি বন্ধু বান্ধৱ আহিব, তাত গ'লে হাজাৰজন মানুহ দেখিব, মনত কিবা এটা দুখ থাকিলে মনৰ টেনশ্যন দূৰ হ'বৰ কাৰণে তাত গৈ কিবা এটা ফূৰ্তি আনন্দৰ কাৰণে গৈছিলে, হয় নে নহয়? তেনেকেই বিকাশ আমিন দা গৈছিলে। আৰু তেওঁ যোৱাৰ পিছতে তেওঁৰ লগত কি হ'ল আৰু কি হৈছিল কি হোৱা নাই, তেওঁৰ ভিডিঅ'টো মই স্ক্ৰীনশ্বট কৰি ৰাখিছিলোঁ। মই আপোনালোকক তেওঁৰ ভিডিঅ'টো দেখুৱাম, এয়া আপোনালোকে দেখিবলৈ পাইছে, এইটো হ'ল তেওঁৰ ভিডিঅ', আপোনালোকে চাই থাকক। মই আপোনালোকক তেওঁৰ ভিডিঅ'টো দেখুৱাই আছোঁ, আপোনালোকে তেওঁৰ ভিডিঅ'টো চালে বুজি পাব। গতিকে ভিডিঅ'টো সম্পূৰ্ণকৈ আপোনালোকে চাব, সম্পূৰ্ণ ভিডিঅ' চালে আপোনালোকে বুজিব পাৰিব যে বিকাশ আমিনৰ ভুল নে সেই মানুহজনৰ ভুল। মোৰ মতে যদি আপোনাৰ সম্পৰ্কে কি হয় নাজানো, ইমান যদি ধুনীয়া, যদি ঘৰৰ পৰা কেতিয়াও আপুনি উলিওৱা নাছিলে আৰু কালি যদি আপুনি পূজাৰ কাৰণে লৈ আহিছিল পূজা চাবলৈ, আপুনি এক কাম কৰিব লাগিছিল, কোনেও নেদেখাকৈ আপুনি লুকুৱাই লৈ আহিব লাগিছিল যাতে আপোনাৰ বাহিৰে আৰু কোনেও দেখিব নোৱাৰে, তেনেকৈ আপুনি লৈ আহিব লাগিছিলে। আৰু বেয়াটো কোৱা নাই যে বেয়া লাগিছে, মই কৈছোঁ তেওঁ আচলতে বেয়া লাগিছে বুলি কোৱা নাছিলে, তেওঁ আপোনাৰ ভনী নে তিৰোতা নে মাক কোন হয় বাৰু, সম্পৰ্কটো মাক ভনী সবক সন্মান কৰিব লাগে আৰু মই সন্মান কৰোঁ, কাৰণ আমাৰো মাক ভনী, মই নিজে বিয়া পাতি আজি 6 বছৰ হ'ল, মোৰো তিৰোতা আছে, গতিকে আমি কেনেকৈ মাক ভনী পেহী খুৰী নিজৰ তিৰোতা হওক মানে নাৰী জাতিক কেনেকৈ সন্মান কৰিব লাগে আমি জানো, আৰু আমিও লৈ ফুৰিবলৈ যাওঁ। আৰু কোনোবাই যদি কৈছে যে ধুনীয়া লাগিছে, আমি মাৰপিট নকৰোঁ, আমি গুণ্ডাগিৰি নেদেখুৱাওঁ, কাৰ বাহুত বল নাই সবৰ আছে, আমি ৰাস্তাই ঘাটে বল নেদেখুৱাওঁ। আৰু বীৰত্ব দেখুৱাব হ'লে লগত তিৰোতালৈ ঘূৰি বীৰত্ব নেদেখুৱাব, এয়া ভুল। বেয়া নাপাব মোৰ কথা, অলপ টেঙা টেঙা লাগিব পাৰে কিজানি,
গতিকে মানে অল বুঝিবলৈ চেষ্টা কৰিব আৰু আগলৈ এনেকে নকৰিব ধুনিয়া কৈছে ধুনিয়া লাগিছে তাতে আপুনি থ্যাংক ইউ কব লাগিছিলে থ্যাংক ইউ নকৈ কি কৰিলে ভুল ধৰিব ওলাইছিলে মস্ত ভুল কৰিছে আপুনি ধুনিয়া কোৱাজন ভুল নহয় মই কৈ আছো মই দেখা নাই তথাপিও কৈ আছো যদি হাত ভৰি নাথাকে যদি লেংৰা হয় চকুৰে নেদেখে তথাপিও মই কৈছো আপোনাৰ লগত যোৱা বায়ে হওক বা ভনী হওক মোৰ যদি সম্পৰ্কীয় মই কৈছো মোৰ পেহী হয় মোৰ খুৰী হয় যি হয় মোৰ আইতা হয় তেওঁ বহুত ধুনীয়া আছিলে ভগৱানে তেওঁক আৰু ধুনীয়া কৰি ৰাখক তেওঁক আৰু ভগৱানে তেওঁক যুগ যুগ বহুত দিনলৈকে জীয়াই ৰাখক ভগৱানে তেওঁৰ আয়ু বঢ়াই দিয়ক আৰু তেওঁক ধুনীয়া লাগিছে বুলি মই কৈছোঁ বেয়াটো কোৱা নাই কিয় বেয়া পাব লাগে ধুনীয়া বস আপুনি মানি ল'ব লাগিছিল অঁ হয় বহুত ধুনীয়া লাগিছে হয়তো ইয়াত দহজনৰ মাজত তাইকে ধুনীয়া লাগিছে এনেকৈ আপুনি বুজি পাব লাগিছিলে কিন্তু এই হুলস্থুল কৰা যিখিনি কৰিছিলে এইখিনি ভুল এইখিনি ভুল তো ভিডিঅ'টো বেছি দীঘল হৈ যাব আৰু ভালকৈ বুজাই ক'ব পৰা নাই গতিকে বিকাশ দাৰ ভিডিঅ'টো আপোনালোকে চাব বা তেওঁৰ ইউটিউব চেনেলত হওক বা ফেচবুকতে হওক গৈ আপোনালোকে তেওঁৰ ভিডিঅ'টো চাব চালে বুজি পাব আৰু তেওঁ চব খোলাখুলিকৈ কৈছে তেওঁ মনত কিমান দুখ পাইছিলে বহুত দুখত আছে মানুহজনৰ মানে এতিয়া বৰ্তমান মাথাই কাম কৰা নাই কাৰণ মনত বহুত দুখ পাইছে মান সন্মানটোহে হৈছে ডাঙৰ পৃথিৱীখনত জীয়াই থাকিব হ'লে মানুহক মান সন্মান কৰা শিকক আৰু নিজেও কেনেকৈ মানুহৰ লগত ভাল ব্যৱহাৰ কৰিলে সন্মান পাব সেইটো শিকি লওক আপোনালোকে গতিকে ভিডিঅ'টো ইমানতেই আপোনালোকে বিকাশ আমিন দাৰ ভুল নে তেওঁৰ ভুল তেওঁৰ ভিডিঅ' চালে গম পাব গতিকে সেই মানুহজনক মই নিজে বেয়া পাইছোঁ কিন্তু মই বেয়া পোৱাৰ কাৰণে তেওঁৰ ওপৰতে এই ভিডিঅ'টো বনাইছোঁ ধুনীয়া লাগিছে মই হাজাৰবাৰ কৈ আছোঁ ধুনীয়া লাগিছে তুমি আহিবা মোৰ ঘৰ ডবকা আৰু আহিবা আমাৰ ঘৰটো ফুৰিবলৈ আহিবা মই তোমাকো ক'ম ধুনীয়া লাগিছে আৰু তোমাৰ লগত আহা তোমাৰ পৰিয়ালৰ চবকে ক'ম সৰু যদি বেবী এটা লৈ আহা সেইটোকো ক'ম মই ধুনীয়া লাগিছে আৰু আইতা ককাহঁতক লৈ আহিলে সিহঁতকো ক'ম ধুনীয়া লাগিছে তুমি কিন্তু বেয়া নাপাবা আৰু মানুহে মানুহক ধুনীয়া বুলি ক'লে ধন্যবাদ দিব লাগে তাৰ উপৰি তুমি কি বেয়া ব্যৱহাৰ কৰিছা অপমান কৰিছা এইটো কিন্তু ভাল নহয় দেই এইটো কিন্তু ভাল নহয় ঠিক আছে বাই বাই সকলো মানুহৰ আত্মসন্মান বোলে বস্তু এটা থাকে নমস্কাৰ যোৱাকালি পূজাত সন্ধিয়া প্ৰায় 8টামান বাজিছিল মইতো চাগে এনেকৈ বহি আছিলোঁ মোৰ আগৰ ফালে এজন বন্ধু আছিলে সি নতুনকৈ স্কুটি অহা আছে পিছফালে ৰখা আছিলে তাৰপিছত সি মোক ক'লে স্কুটিখন কেনেকুৱা লাগিছে মই পিছফালে চাই কিনে ক'লোঁ অঁ ধুনীয়া লাগিছে ঠিকেই আছে নাই ক'লোঁ তাৰ পিছফালেৰে এজন মানুহ আৰু তেওঁৰ ৱাইফ চাগে এনেকুৱা আছিলে মোৰ যাই আছিলে তো তেওঁলোকে ভাবিলে যে মই তেওঁলোকক কিবা বেয়াকৈ কমেণ্ট কৰিছোঁ মা কচম খাই কিনে কৈছোঁ মই জাষ্ট স্কুটি এখনৰ কথাটো কৈছিলোঁ সকলো মানুহৰ আত্মসন্মান বোলা বস্তু এটা থাকে কি হ'ল তাৰপিছতে মানুহজনে মোক ক'লে কিয় নাই কৈছা মই ক'লোঁ দাদা মই আপোনাক তেনেকৈ কোৱা নাই আৰু মোৰ তেনেকুৱা কাকো ব্যৱহাৰ কৰিও পোৱা নাই তো মোক অলপ হেৰি কৰিলে তাৰপিছত মোৰ লগত বহুতকেইটা ল'ৰা আছিলে তো সিহঁতে অলপ চলপ কিবা কিবি ক'লে মই ক'লোঁ একো নাই ঠিক আছে তাৰপিছত সিহঁতৰ লগত কিবা কাজিয়া ছিষ্টেম হ'ল সেই ছাইড মই নাই তাৰপিছত মোক লগৰ ল'ৰা কেইজনমানে ছাইড কৰি দিলে মোক ক'লে যে তুমি যোৱা ইয়াৰ পৰা বহুত কাজিয়া চাজিয়া হ'ব তুমি যোৱা মোৰ বাইকখন আছিলে তাতে তাৰপিছত মই অলপ ছাইডৰ ফালে আছোঁ মই চাই আছোঁ যে মই একো কৰাই নাই মোৰ গাত ভুলেই নাই তো মই মোৰ গাত দুখ কি আছিলে মানুহজন পিছফালে যাই আছিলে মই চাই বাইকখনক মানে স্কুটিখনৰ কথা কৈছিলোঁ যে স্কুটিখন ধুনীয়া লাগিছে তো সেই কথাটো লৈ এনেকুৱা ছিষ্টেমৰ এটা ইছ্যু হৈ গৈছে মানে মই নিজৰ টাইমিংটো ভুল আছিল কোৱাৰ মানিছোঁ মোৰ ভুল হৈছে সেই টাইমত মইতো ক'ব নালাগিছিল
আৰু মই পিছফালে চোৱা নগ'ল আৰু আজিলৈকে মই তেনেকুৱা কাকো কৰিও পোৱা নাই আৰু ভৱিষ্যতো নকৰোঁ তাৰপিছত তাতে বহুত টাইম কাজিয়া লাগিল প্ৰায় 8:30 বজাৰ পৰা মই ৰাতি ঘৰ পাইছোঁ 12 বজাত ঘৰৰ মানুহক মই কি ক'ম ঘৰত মা দেউতাই ৰখি আছে মোৰ কাৰণে মোৰ লগত এজন ল'ৰা আছিলে তাক মই ক'লোঁ যে বাইকখন লৈ আহ তাৰপিছত সি আনিব গ'ল তাক নিদিলে গোটেইখিনি কথা মই ক'ব নোৱাৰোঁ আৰু নকওঁ তো বাইকখন তাতে থাকিল বহুত টাইম থকাৰ পিছত তাতে মানুহ বহুতখিনি গোট খাই গ'ল গোট খাই যোৱাৰ পিছত মানে মোৰ লগৰ ল'ৰা এজনে হয়তো মই সেই টাইমত নাছিলোঁ কাৰোবাৰ লগত হয়তো ঠেলা গোটা কৰিছিলে বা কিবা কৰিছিলে ভালকৈ নাজানো মাথাই গাইজ কথা কৈছোঁ মোৰ মাথা কাম কৰা নাই আজি মই তাতে আছোঁ বহুত টাইম বৰষুণত জিকি আছোঁ সিহঁতৰ মানুহৰ লগত মই কথাও পাতিলোঁ যে দাদা মই এনেকুৱা কৰা নাছিলোঁ আপোনালোকে কিবা ভুল বুজিছে নাই মোক বাইকখন নিদিলে তাৰপিছত বাইকখন তাতে ৰাখিলে ঠিকেই আছে বাৰু একো নাই বাইকখন ৰাখিছে একো কৰা নাই জাষ্ট তাৰপিছত মোৰ যিটো এটা এতিয়া যদি মই ক'ৰবাত যাওঁ যোৱাৰ লগে লগে সুধিব যে বিকাশ তই বোলে কোনোবা কাৰোবাৰ ঘনীয়েকক জোকাইছিলি আৰে ভাই মই যিটো কাম কৰাই নাই মই আৰু চৰি গৈছোঁ মই সকলোকে যে মই শুনা পাইছোঁ যে আমাৰ মানে পূজা শেষ হোৱাৰ পিছত মোক মাতিব তাতে যে সকলোৰ আগত চৰি ক'বৰ কাৰণে তো তাতে মানুহ থাকিব হাইষ্ট থাকিব 200 থাকিব হাইষ্ট তো ইয়াতে লাখৰ ওপৰত মানুহে চাব তো সকলোৰ আগত মই ক্ষমা বিচাৰিছোঁ মোক এইটো ভিডিঅ' বনাবৰ কাৰণে কোনো হেৰিও কৰা নাই কোনো একো কৰা নাই মই নিজে বনাইছোঁ কাৰণ ভাই মোক আত্মসন্মানত লাগিছে মই কাকো একো কোৱা নাই এটা শব্দও কোৱা নাই আৰু মই যিসকলে লগ পাইছে মই মোক জানে যে মই কেনেকুৱা ধৰণৰ মানুহ হয় কেনেকুৱা মোৰ বিহেভিয়াৰ কেনেকুৱা হয় কাৰ লগত কেনেকৈ কথা পাতোঁ সকলোৱে জানে যিসকলে মোক লগ পাইছে তো এইটো ইছ্যু লৈ কিনে এনেকুৱা ষ্টেম হৈ গৈছে না মই ৰাতিপুৱা কিবা খাব পাৰিছোঁ একো খাব পৰা নাই অকল মাইণ্ডত সেইটো চিন্তা আহি থাকে যে মোৰ যিখিনি সন্মান আছিল নাই শেষ হৈ গ'ল চব এবাৰ ভাবোঁ চালা মই কৰিলোঁ কি মইতো একো কৰাই নাই মোৰ গাত একো ভুলেই নাই মানিছোঁ ভুল হৈছে মানিছোঁ ভুল হ'ল মোৰ সেই সময়টো মোৰ বেয়া আছিলে মানুহৰ সকলো টাইম মানুহৰ সমান নহয় আৰু এই যে কথা মানুহে যে সত্তৰ সদায় জয় একো নহয় সত্তৰ কিছুমানৰ লগত নহয় আৰু কপালো লাগিব মোৰ তেনেকুৱা কপাল নহয় যি কৰিছোঁ নিজে কষ্ট কৰি কিনে কৰিছোঁ সৰুৰ পৰা আৰু মই এইখিনি ইমান ওপৰৰ মানুহ নহয় মই যে মই এনেকুৱা কৰিম তেনেকুৱা কৰিম বহুত কিবা কিবি কথা শুনিছোঁ বহুত মানুহৰ আৰু মই এজন ইউটিউবাৰ হয় মোৰ নিজৰ এটা আত্মসন্মান বোলা বস্তু এটা আছে মই কি অট'মেটিকেলি ভালকৈ মই কথা ক'ব পৰা নাই মোৰ চকু পানী ওলাই গৈছে অট'মেটিকেলি মই তেওঁলোকক কৈছোঁ ভুল হৈ গ'ল মোক ক্ষমা কৰি দিয়ক মই এনেকুৱা একো নকৰোঁ ভৱিষ্যতেও নকৰোঁ আগতেও কৰা নাছিলোঁ মোৰ দ্বাৰা এনেকুৱা নহয়ো মই তেনেকুৱা মানুহে নহয় ঘৰৰ মানুহে যিখিনি কষ্ট পাই আছে মোৰ ভুল হৈ গ'ল বাছ সিমানে কথা মই সকলোৰে আগত ক্ষমা প্ৰাৰ্থনা ভিক্ষা সুধিছোঁ ক্ষমা সুধিছোঁ মোক ক্ষমা কৰি দিয়ে যেন মোক কাকো কোনো ফৰ্চ কৰা নাই যে তুমি ভিডিঅ' বনাই কিনে ক'ব লাগিব কিবা ক'ব লাগিব মই নিজে